Namaskar, apuni sai se live hour, moi joint Madhav Goswami, live hour janaisu big breaking news. Tinsukia arukhir guli tahoto hoise tinijon koi jubok. Bhorit guli lagi ahoto hoy tinijon jubok kakopotharor dirakot hongurito hoise ei guli salonar ghotona. Alpha swadhinor sodosyor sandehot guli salonar ghotona. Alpha swadhinot jogdan joja korar sandeh tini jubokor biruddhe ei sandeh aru Tinsukiar osamorik chikitsalayot bortoman tiniuke bharti korua hoise. আহত যুবক কেইজনৰ নাম আহিছে আমাৰ হাতলৈ আহত তিনিজন যুবক ক্রমে মনোজ দীপজ্যোতি আৰু বিশ্বনাথ গুলিবিদ্ধ তিনিজন যুবকৰ ঘৰ হদিয়াত বুলি জানিব পৰা হৈছে তিনিসুকিয়াৰ দিৰাকট সংঘটিত হৈছে এই ঘটনা কাৰণ দিৰাকটে যোৱা 22 নৱেম্বৰত আলফা স্বাধীনে বিস্ফোৰণৰ ঘটনা সংঘটিত কৰিছিল বৰিত গুলিবিদ্ধ তিনিজন যুবকক তিনিসুকিয়া অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰা হৈছে এয়া আমি এক্সক্লুসিভ দৃশ্য দেখুৱাইছো তিনিজন যুৱকক ভৰ্তি কৰা হৈছে তিনিসুকিয়া অসামৰিক চিকিৎসালয়ত মনোজ দীপজ্যোতি আৰু বিশ্বনাথ বুলি জানিব পৰা হৈছে তিনিজন যুৱকক ঘৰ হদিয়াত বুলি জানিব পৰা হৈছে আলফা স্বাধীনত যোগদান যোজা চলাই থকাৰ সময়তে আৰক্ষীয়ে গুলিওৱাৰ খবৰ আহিছে এইখিনি মুহূৰ্তত Alpha স্বাধীনত যোগজানৰ যোজা চলাই থকাৰ সময়তে তিনি যুৱকক গুলিওৱা হয় তিনিসুকিয়া অসামৰিক চিকিৎসালয়ত চিকিৎসাধীন বৰ্তমান তেওঁলোক বিপদমুক্ত হয়নে নহয় সেই বিষয়ে আমি জানিম আৰু কি তথ্য লাভ কৰা হৈছে এই তিনিজন যুৱক সন্দৰ্ভত সবিশেষ খবৰ লাভ কৰিবলৈ আমি পুনপটীয়া সম্প্ৰচাৰত সংযুক্ত হৈছো তিনিসুকিয়াৰ পৰা আমাৰ সাংবাদিক উপাসনা বৰুৱা গোস্বামীৰ কথে উপাসনা ইয়াৰ পূৰ্বে আপুনি আমাক জনাইছিল এই ব্ৰেকিং নিউজ জানিব বিচাৰিম কি তথ্য এই মুহূৰ্তত লাভ কৰা হৈছে তিনিজন যুৱক হসাকৈ আলফা স্বাধীনত যোগদানৰ যোজা চলাইছিল নেকি হয় হয় জয়ন্ত নিশ্চয়কৈ যেহেতু আমি আৰক্ষীৰ সৈতে কথা পাতিবলৈ যত্ন কৰিছো তেওঁলোকে এতিয়ালৈকে কোনো ধৰণৰ ভাষ্য আমাক জনোৱা নাই আৰু এইখিনি মুহূৰ্তত যদি বহুত চেনচিটিভ বুলি ক'ব লাগিব জয়ন্ত আৰু এটা কথা তিনিসুকীয়া যিহেতু আৰক্ষীয়ে পূৰ্বৰ পৰাই আচলতে বিভিন্ন ঠাইত নাকা চাকি দিছে তাৰ লগতে তিনিসুকীয়া জিলাখনে আচলতে বহুত স্পৰ্শকাতৰ জিলা বুলি কোৱা হয় ওচৰতে যিহেতু অসম অৰুণাচল সীমান্ত আছে কেইবাটাও ঠাইত আচলতে তেওঁলোকে তন্ন তন্নকৈ তালাচী চলাই আছিলে যিহেতু 15 আগষ্ট নিচেই কাষত আৰু তার বাবে 26 জানুয়ারি ক্ষমা করব 26 জানুয়ারি নিচে কাখত জয়ন্ত তার বাবে দেখা গৈছে এক তৎপরতার আসলে আরক্ষিয়ে জাগ জুগার চলাই আছে আর তার বাবে জয়ন্ত ইতিমধ্যে দেখা গৈছে ঠায়ে ঠায়ে আসলে আরক্ষী তালাচি চলোয়া হয়েছে হয়তো সেই সময়ত হয়তো তেওঁলোকে হয়তো পুয়ার ভাগত যেহেতু দেখা যায় যে বহুতো ঠাইত আসলে এনেদরে যুবকসকল উলাই যায় কোনোবা মাছ মারিবলে যায় বা নিজের ঘরখনের বাবে তেওঁলোকে কাম কাজ করবলে উলাই যায় আর তিনিসুকিয়া জিলাকত যেহেতু এনে ধরনের ঘটনা ইতিমধ্যে 22 নম্বর দিনাখন এটা সংঘটিত হয়ে গেছে গ্যারেট বিস্ফোরণ হয়েছিল আর তারপর দেখা গেছে বহু তৎপরতারে আরক্ষী আৰু তাত যিটো ডাকা চাঙিঙৰ ব্যৱস্থা কৰিছে লগতে যি অভিযান সেই অভিযানৰ ইতিমধ্যে কটকটীয়া কৰি তুলিছে সেই সমগ্ৰ ঠাইত আচলতে তিনিসুকীয়া শদিয়াই হওক দিৰাকে হওক প্ৰতিটো ঠাইত তেওঁলোকে নিজৰ চকু আচলতে দৃষ্টি ৰাখিছে তাৰ বাবে দেখা গৈছে পুৱাতে যিটো এনেকুৱা এটা ঘটনা আমি সুধিবলৈ পাইছোঁ যে তিনিজনকৈ যুৱক ইতিমধ্যে গুলিবিদ্ধ হৈছে আৰু তাৰপিছত তেওঁলোকক পোনে পোনে আচলতে তিনিসুকীয়া অসামৰিক চিকিৎসালয় মই দেখুৱাইছোঁ ইয়াত আচলতে লৈ অহা হয় কিন্তু ইয়াত যিহেতু উন্নত মানদণ্ডৰ আচলতে সঁজুলি নাই তাৰ বাবে এই যুৱক তিনিজনক ইতিমধ্যে তিনিসুকীয়া অসামৰিক চিকিৎসালয়ৰ পৰা ডিব্ৰুগড় AMCHলৈ প্ৰেৰণ কৰে আৰু তাৰপিছত জয়ন্ত দেখা গৈছে এই মুহূৰ্তত এতিয়া এক হাহাকাৰ সৃষ্টি হৈছে সকলোৰে মাজত যিহেতু তিনিসুকীয়াখন অতি স্পৰ্শকাতৰ এখন জিলা তাৰ বাবে দেখা গৈছে যে বহুতো ঠাইত আছিলে অভিযান চলাইছে যিহেতু মোৰ লগত জয়ন্ত তিনিসুকীয়া চিভিল হস্পিটেলৰ ছুপাৰিণ্টেণ্ট আছে মই তেওঁৰ পৰা কিছু কথা জানিবলৈ যত্ন কৰিম যিহেতু তিনিজনকৈ যুৱক ইতিমধ্যে গুলিবিদ্ধ হৈ এই তিনিসুকীয়া অসামৰিক চিকিৎসালয়লৈ লৈ অহা হৈছিলে আৰু তাৰপিছত তেওঁলোকক উন্নত চিকিৎসাৰ বাবে পোনে পোনে লৈ যোৱা হৈছিলে শদিয়ালৈ ক্ষমা কৰিব ডিব্ৰুগড় AMCHলৈ মই তেওঁৰ পৰা কিছু কথা জানিব যত্ন কৰিম দাদা তিনিজনকৈ যুৱকক লৈ অহা হৈছিলে ইয়াত কি ক'ব তেওঁলোকৰ স্বাস্থ্যৰ অৱস্থা কেনেকুৱা তেওঁলোকৰ স্বাস্থ্যৰ অৱস্থা ষ্টেবল তেওঁ সংকটমুক্ত ভৰি দুখনত ভৰি গুলি লাগিছে আৰু গুলিকেইটা প্ৰায় ওলাই গুচি গ'ল তেওঁ এতিয়া সংকটজনক নহয় মেডিকেললৈ গ'লে যিহেতু হাড়গিডাল ফ্ৰেকচাৰ হৈছে সেইকাৰণে অৰ্থপেডিক্স ডিপাৰ্টমেণ্টলৈ আমি প্ৰেৰণ কৰিছোঁ কেইটা বজাত তেওঁলোকক লৈ অহা হৈছিল ইয়াত প্ৰায় 6টামান বজাত পালেহি আমি খবৰটো পাইছিলোঁ প্ৰায় 5টা বজাত আমি ইয়াত এলাৰ্ট হৈ আছিলোঁ আমি সকলোখিনি চিকিৎসাৰ কাৰণে সঁজুলি বা ডক্টৰ মেডিকেলৰ ভিতৰত সব ৰেডি কৰি ৰাখিছিলোঁ আৰু প্ৰায় 6টামান বজাত ইয়াত পালেহি আমি যিখিনি ইয়াত কৰণীয় সকলোখিনি কৰি তেওঁলোকক ষ্টেবল কৰি আমি ডিব্ৰুগড় মেডিকেল কলেজলৈ
স্বাস্থ্য বর্তমান স্টেবল আছে জয়ন্ত, তথাপি উন্নত চিকিৎসার বাবে তেওঁলোকক ডিব্ৰুগড় এইমছলৈ প্রেরণ করা হয়েছে। কিন্তু জয়ন্ত, কিহৰ বাবে আসলে এই ঘটনা সংঘটিত হয়েছে সেয়া আমি আপডেট জনাই থাকিম, যেহেতু আরক্ষী এতিয়ালৈকে কোনো ধরনের ভাষ্য সদরি করা নাই। তেওঁলোকক আমি বুধবার জানিবলৈ যত্ন কৰিছিলোঁ আৰু আর্মিও যেহেতু আহিছিলে, কিহৰ বাবে আসলে তেওঁলোকক গুলি লাগিল আছে তেওঁলোকৰ গাত। কিন্তু এটা কথা কব লাগিব জয়ন্ত, তিনিচুকীয়া আরক্ষী এতিয়া বর্তমান হস্তম হয়ে আছে, ঠায়ে ঠায়ে তেওঁলোকে নিজের অভিযান চলাই আছে, কি কিহৰ কারণে এনে ধরনের ঘটনা নেকি? উপাসনা যে চোৰাংচোৱাৰ পৰা তেনেকুৱা ধৰণৰ তথ্য লাভ কৰি এই তিনিওজন যুৱকৰ বিৰুদ্ধে অভিযান চলাই আছিল, তেনে সময়তে এনেকুৱা এটা ঘটনা সংঘটিত হ'বলৈ পালে, তিনিওজনে আলফা স্বাধীনত যোগদান কৰিবলৈ একেলগে ওলাই গৈছিল বা তেনেকুৱা ধৰণৰ এটা চিন্তা চৰ্চা কৰিছিল, হয়তো তেনে সময়তে এনেকুৱা ধৰণৰ গুলীয়াগুলীৰ ঘটনা সংঘটিত হ'ল, গুলীচালনাৰ ঘটনা সংঘটিত হ'ল? হয় জয়ন্ত, নিশ্চয়কৈ যিহেতু আৰক্ষী এতিয়ালৈকে কোনো ধৰণৰ ভাষ্য আমাক ইতিমধ্যে দিয়া নাই, কিন্তু হ'বও পাৰে হয়তো সন্দেহৰ আৱৰ্তত হয়তো গুলীচালনা কৰিব পাৰে, যিহেতু তিনিচুকীয়াখন অতি স্পৰ্শকাতৰখন জিলা আৰু এনেধৰণৰ ঘটনা প্ৰায় প্ৰায় তিনিচুকীয়াত সংঘটিত হৈ থাকে। আৰু যিহেতু তিনিচুকীয়া আৰক্ষীয়ে বাৰম্বাৰকৈ সকলোকে সতৰ্ক কৰি আহিছে যে আলফা স্বাধীনলৈ তেওঁলোকে যোগদান কৰিবলৈ যায়, সেয়া প্ৰক্ৰিয়া যিহেতু আলোচনাৰ মাজত ইতিমধ্যে চৰকাৰৰ লগত যিহেতু বহুতখিনি আলোচনা ইতিমধ্যে আগবাঢ়িছে সকলোৱে জানে, তাৰ বাবে আৰক্ষী এটা কথাই কৈছে যে তেওঁলোকে আলফাত যোগদান নকৰাকৈ যদি তেওঁলোকে যদি বেলেগ কাৰোবাৰে যদি উপাসনা আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙে শেহতীয়াকৈ পুনৰ সকিয়নি দিছে, টুইট কৰিছে য'ত কঠোৰ বাৰ্তা চূড়ান্ত বাৰ্তা প্ৰেৰণ কৰাৰ চেষ্টা চলোৱা হৈছে, বিদ্ৰোহী সংগঠনক সমৰ্থন কৰা বা যোগদানৰ ইচ্ছা প্ৰকাশ কৰিলে গ্ৰেপ্তাৰ কৰা হ'ব বুলি কঠোৰ বাৰ্তা দিছে, চূড়ান্ত বাৰ্তা দিছে। আৰু তেনে সময়তেই সেই কাকোপথাৰ দিৰাক য'ত 22 নৱেম্বৰত আলফা স্বাধীনে গ্ৰেনেড বিস্ফোৰণৰ ঘটনা সংঘটিত কৰিছিল সেনা চাউনীৰ সমীপত, গতিকে সেই দিৰাকতে এই তিনিজন যুৱক গুলীবিদ্ধ হোৱা ঘটনাটোৱে বিশেষ তাৎপৰ্য বহন কৰিছে। উপাসনা, হয় হয় জয়ন্ত, নিশ্চয়কৈ এক বিশেষ তাৎপৰ্য এই ঘটনা গ্ৰহণ কৰিছে, কিয়নো তিনিচুকীয়া আৰক্ষীয়ে যিহেতু প্ৰতিজন যুৱকে হওক যুৱতী হওক বা যিকোনো লোক, আচলতে আলফা স্বাধীনত যিহেতু বহুতো যুৱক ইতিমধ্যে ঢাপলি মেলিছে আমি সকলোৱে জানো, কিন্তু সেয়া ৰোধ কৰিবৰ বাবে আচলতে তেওঁলোকে অহৰহ চেষ্টা চলাইছে। আৰু ইতিমধ্যে তিনিচুকীয়াত যিহেতু কেইবাজনো শীৰ্ষ বিষয়াই কিছুদিন পূৰ্বে আহি তেওঁলোকে ইয়াত যিহেতু এক আলোচনাত মিলিত হৈছিলে, তাৰ লগতে যিটো আৰক্ষী অধীক্ষক আছিলে, সকলো উচ্চপদস্থ বিষয়াৰ লগত আচলতে কেনেদৰে এই ঘটনা ৰোধ কৰিব পাৰি, যিহেতু ইতিমধ্যে দেখা গৈছে আলফা স্বাধীনৰ লগত যি আৰক্ষীৰ যি চেলেঞ্জ এটা যি এই মুহূৰ্তত হৈ আছে, তাৰ বাবে দেখা গৈছে আৰক্ষীও যথেষ্টখিনি কঠোৰ হৈছে। যুৱকসকলক এটা একেষাৰে মাতে এটা কথাই কৈছে যে আলফা স্বাধীনত যোগদান নকৰাকৈ তেওঁলোকে যদি আন কিবা কাম কৰে সেয়াত আৰক্ষী নিশ্চয় সহায় কৰিব, সঁহাৰি জনাব বুলি ইতিমধ্যে জানিবলৈ দিছে। কিন্তু জয়ন্ত, আমি সমগ্ৰ ঘটনা যদি চাবলৈ যাওঁ তেনেহ'লে 22 নৱেম্বৰ দিনাখন গ্ৰেনাইড বিস্ফোৰণ আৰু তাৰপিছত যিহেতু সেইখিনি ঠাইত আচলতে আৰক্ষীয়ে চোকা দৃষ্টি লাগিছে, যিহেতু নিকটৱৰ্তী আছিলে অসম অৰুণাচল সীমান্ত, তিনিচুকীয়াৰ পৰা কিছুদূৰ নিলগত আছে লাগি আছে, তাৰ বাবে প্ৰতিটো ঠাইত আচলতে ডিগবৈ হওক, মাৰ্ঘেৰিটাই হওক, লিডুৱে হওক বা ইফালে আপোনাৰ শদিয়াই হওক, সকলো ঠাইত আচলতে আৰক্ষী সষ্টম হৈ আছে আৰু কোনো ধৰণৰ যাতে কুটাঘাত নহয় তাৰ বাবে তেওঁলোকে নিজকে প্ৰস্তুত কৰিছে আচলতে জয়ন্ত। আৰু কাকো আচলতে তেওঁলোকে তেনেদৰে আচলতে আলফাত স্বাধীনলৈ যাবলৈ নিদি সেয়াও কিন্তু এক ধৰণৰ আৰক্ষী ইতিমধ্যে নিজৰ এটা ভাষ্য দিয়া আমাক দেখা গৈছে এই মুহূৰ্তত জয়ন্ত। কিন্তু আমি সকলো কথা জনাই থাকিম জয়ন্ত, যিটো আৰক্ষী কোনো ধৰণৰ ভাষ্য দিয়া নাই, আমি অহৰহ তেওঁলোকৰ লগত যোগাযোগ কৰি আছো এই মুহূৰ্তত জয়ন্ত। আৰক্ষী এতিয়া কোনো মন্তব্য প্ৰকাশ কৰা নাই, আৰক্ষীয়ে কি ভাষ্য আগবঢ়ায় সেয়া অত্যন্ত লক্ষণীয় হ'ব, কাৰণ আৰক্ষীৰ হাতত চোৰাংচোৱাৰ হাতত কিছু তথ্য হয়তো আছিল, কিছু তথ্য হয়তো আছিল আৰু যাৰ বাবে এনেকুৱা ধৰণৰ এটা সংঘটিত হ'ল ঘটনা, ছ'চিয়েল মিডিয়া হয়তো ছ'চিয়েল মিডিয়াৰ ওপৰতো তীক্ষ্ণ দৃষ্টি ৰাখিছে আৰক্ষীয়ে বৰ্তমান, গতিকে কাৰ কেনেকুৱা গতিবিধি সেই সন্দৰ্ভত বৰ্তমান দৃষ্টি ৰাখিছে আৰক্ষী, আৰু তাৰ মাজত ঘটিল এই এটা অঘটন যে তিনিজন যুৱক গুলীবিদ্ধ হ'ল, সন্দেহ কৰা হৈছে আলফা স্বাধীনত যোগদান কৰিবৰ বাবে যোৱাৰ সময়ত এই অভিযান চলোৱা হৈছে। উপাসনা সংযুক্ত হৈ থাকক, আমি আমাৰ জ্যেষ্ঠ সাংবাদিক তপন তালুকদাৰৰ সৈতে সংযুক্ত হৈছোঁ। তপন, এই মুহূৰ্তৰ এটা ডাঙৰ খবৰ এয়াই যে যি সময়ত আৰক্ষী সঞ্চালক প্ৰধানগৰাকীয়ে সকিয়নি দিছে, কঠোৰ বাৰ্তা দিছে, তেনে সময়তে তিনিচুকীয়াত তিনিজনকৈ যুৱক গুলীবিদ্ধ হৈছে, যদিও বা আৰক্ষীয়ে কোনো কথা এতিয়াও প্ৰকাশ কৰা নাই, সমগ্ৰ বিষয়টোৱে কিন্তু যথেষ্ট গুৰুত্ব বহন কৰিছে তপন। জয়ন্ত চাওক, আমি বিগত কেইদিনমানৰ যদি ঘটনাৰাজি চাওঁ তেতিয়াহ'লে আলফা স্বাধীনৰ গতিবিধি যথেষ্ট বৃদ্ধি পাইছে আৰু তাৰ সমান্তৰালকৈ আৰক্ষীও যথেষ্ট আলফা স্বাধীনৰ বিৰুদ্ধে সক্ৰিয় হৈ পৰিছে, তৎপৰ হৈ পৰিছে। বিশেষকৈ এই কথাটো অতি গুৰুত্বপূৰ্ণ যে চেলেঞ্জ মুড এটাত গৈছে আলফা স্বাধীন আৰু আৰক্ষী সঞ্চালক প্ৰধান ডি জি পি জি পি সিং। আলফা স্বাধীনৰ মুখ্য সেনাধ্যক্ষ পৰেশ বৰুৱাই ডি জি পি জি পি সিঙক তেওঁৰ যিটো অহংভাৱ আছে বুলি অভিযোগ কৰিছিল, তেওঁক ঠলগিৰিৰ ওপৰত অত্যাচাৰ বা হাৰাশাস্তি চলোৱা বুলি অভিযোগ কৰিছিল, গতিকে তেওঁক এই দমনীয় কাম কাজবোৰ
পৰা বিৰত থাকিবলৈ আহ্বান জনাইছিল। তাৰ পিছতে ডিজিপি আৰু পৰেশ বৰুৱাৰ মাজত যথেষ্ট বাকযুদ্ধ হয় সামাজিক মাধ্যমৰ জৰিয়তে। ডিজিপিয়েও সেই চেলেঞ্জ গ্ৰহণ কৰি চেলেঞ্জ এটা আগবঢ়াই প্ৰত্যাহ্বান জনায়। তাৰ পিছতে গুৱাহাটীত তিনিজনকৈ আলফা সদস্য গ্ৰেপ্তাৰ কৰা হৈছিল। সমান্তৰালভাৱে ৰাজ্যৰ বিভিন্ন স্থানত আলফা স্বাধীনৰ সন্দেহজনক সদস্য হওক বা লিংকমেন হওক বা আলফা স্বাধীনৰ যি ধৰণৰ খবৰ আছিল সেই তাক লৈ যি সকলো ধৰণৰ ব্যৱস্থা লোৱা হৈছিল। তাৰ লগতে যিহেতু গণৰাজ্য দিৱস আহি আছে আৰু লগতে উৎসৱৰ এটা পৰিৱেশ আহি আছে, বৰদিন, নিউ ইয়াৰ, বিহু, এনেকুৱা সময়ত আলফাৰ গতিবিধি বৃদ্ধি পাব পাৰে বুলি ৰাজ্যৰ বিভিন্ন স্থানত তালাচী, নাকা চেকিং এইবোৰো বৃদ্ধি কৰা হৈছে। আমি যদি আপুনি চাই বিগত প্ৰায় 10-12 বছৰৰ মূৰত এনেদৰে ৰাজ্যখনত নাকা চেকিং কৰা হৈছে, যিটো আমি প্ৰায় 1 দশক ধৰি দেখা নাছিলোঁ। গুৱাহাটীতো তালাচী বৃদ্ধি কৰা হৈছে, আজি পুৱা শিৱসাগৰতো তালাচী চলোৱা হৈছে, আৰু তিনিচুকীয়া অৰুণাচল প্ৰদেশৰ সীমান্তৱৰ্তী এই এলেকাবোৰত আৰক্ষীৰ গতিবিধিও যথেষ্ট বৃদ্ধি কৰা হৈছে। গতিকে এনে সময়ত এই তিনিজন যুৱক আলফা স্বাধীনলৈ যাব ওলাইছে বুলি সন্দেহ কৰা হৈছিল আৰু তেওঁলোকক ট্ৰেক কৰি আছিল, আৰু কালি এই নিশা সন্দেহজনকভাৱে তেওঁলোকক আটক কৰিবলৈ যাওঁতেই গুলীচালনাৰ ঘটনা সংঘটিত হয়। তিনিওজন এতিয়া চিকিৎসাধীন হৈ আছে। এই বিগত এই ঘটনা ৰাজি য'ত তিনিচুকীয়া, শিৱসাগৰ, যোৰহাটত আলফা স্বাধীনে বিস্ফোৰণ সংঘটিত কৰিছিল, তেওঁলোকে তিনিওটা বিস্ফোৰণৰ দায়িত্ব স্বীকাৰ কৰিছিল আৰু প্ৰয়োজনত গুৱাহাটীতো এনেকুৱা ধৰণৰ ঘটনা কৰিব পাৰে বুলি আলফা স্বাধীনে দাবী কৰিছিল, চেলেঞ্জ এটা আগবঢ়াইছিল। ইচ্ছা কৰা হ'লে তেওঁলোকে সেনাৰ জোৱান মানে নিহত হোৱাকৈ বা নিধন কৰিব পৰাকৈ বিস্ফোৰণ সংঘটিত কৰিব পাৰিলে হয় বুলিও জনাইছিল। গতিকে এনে এক চেলেঞ্জবোৰ এটাত আৰক্ষী আৰু আলফা স্বাধীন গুচি গৈছে। এই তাৰ ফলশ্ৰুতিতে আলফাৰ স্বাধীনৰ বিৰুদ্ধে আৰক্ষীৰ যি একশ্যন আছিল সেই একশ্যন অধিক কঠোৰ হৈছে, অধিক তীব্ৰতৰ হৈছে। ডিজিপি জি পি সিঙেও আলফা স্বাধীনৰ বিৰুদ্ধে তীব্ৰতৰ অভিযান চলোৱাৰ বাবে সকলোকেইজন আৰক্ষী অধীক্ষকক, বিশেষকৈ উজনি অসমৰ আৰক্ষী অধীক্ষকসকলক দুদিন পূৰ্বে তিনিচুকীয়ালৈ গৈছিলে। তেওঁ স্বচ্ছে বা নিজে শাৰীৰিকভাৱে উপস্থিত হৈ তাতে নিৰ্দেশ দিছিলে। ডিজিপি জি পি সিঙে উজনি অসমৰ আৰক্ষী অধীক্ষকসকলৰ সৈতে ভিডিঅ' কনফাৰেন্স যোগে বৃহস্পতিবাৰে নিশা যোৱা বুধবাৰে নিশা প্ৰায় 2 বজামানলৈকে মিটিং কৰিছে। মিটিং কৰি সকলো দিহা পৰামৰ্শ দিছে, কেনেকে কি কৰিব, ক'ত কেনেকে একশ্যন ল'ব, সেই দিহা পৰামৰ্শ দিছে। তাৰপিছত গুৱাহাটীতো এখন উচ্চস্তৰীয় বৈঠক হৈছে, ইয়াতে হোম মিনিষ্ট্ৰীৰ লগতো বৈঠক হৈছে, গৃহ বিভাগৰ লগতো বৈঠক হৈছে ডিজিপিৰ। গতিকে আলফা স্বাধীনৰ বিৰুদ্ধে অসম আৰক্ষীয়ে যিমান কঠোৰতম ব্যৱস্থা ল'ব পাৰে সেয়া ল'বলৈ ডিজিপি জি পি সিং কাৰণ আজি তিনিচুকীয়া 22 নৱেম্বৰৰ বিস্ফোৰণৰ পিছৰ পৰা তিনিটাকৈ বিস্ফোৰণ উজনি অসমত, তিনিওটাৰ দায়িত্ব স্বীকাৰ কৰি আলফা স্বাধীনে অসম আৰক্ষীক চেলেঞ্জ দিছে। এই চেলেঞ্জ গ্ৰহণ কৰিছে অসম আৰক্ষীৰ সঞ্চালক প্ৰধান জি পি সিঙেও, আৰু মুঠৰ ওপৰত এটা চেলেঞ্জিং মুডৰ বাবেই এনেকুৱা ধৰণৰ কুটাঘাতমূলক কাৰ্যকলাপ সঘনাই বৃদ্ধি পাইছে। আৰু এই কুটাঘাত দমন কৰিবৰ বাবে, আলফা স্বাধীনৰ এই কুটাঘাত ৰোধ কৰিবৰ বাবে এতিয়া আৰক্ষী প্ৰশাসন সষ্টম হৈছে। এখনৰ পিছত আনখন ৰুদ্ধদ্বাৰ বৈঠকত মিলিত হৈছিল আৰক্ষী সঞ্চালক প্ৰধান জি পি সিং, আৰু তাৰ পিছত ছ'চিয়েল মিডিয়াৰ জৰিয়তে সকিয়নি দিয়া হৈছিল, আৰু তাৰ পিছত এই ধৰণৰ এটা ঘটনা সংঘটিত হ'ল। দিৰাকত পুনৰ তিনিজন যুৱকক গুলিয়ালে আৰক্ষীয়ে, আলফা স্বাধীনত যোগদান কৰিবলৈ যোৱাৰ সন্দেহত এই গুলীচালনাৰ ঘটনা। উপাসনা আছে আমাৰ সৈতে। উপাসনা, আপুনি আমাক জনাই আহিছে যে আৰক্ষীয়ে এতিয়াও কোনো ধৰণৰ তথ্য প্ৰকাশ কৰা নাই, সমগ্ৰ ঘটনাক লৈ এই মুহূৰ্তত যথেষ্ট প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে, তিনিজন যুৱকৰ পৰিয়ালে কিবা মন্তব্য প্ৰকাশ কৰিছে এইখিনি মুহূৰ্তত? উপাসনা,
হয় জয়ন্ত, তেওঁলোকৰ সৈতে কোনো পৰিয়ালৰ মানুহ যদি অহা নাছিল, তেওঁলোকে যিহেতু শদিয়াতে ইতিমধ্যে আছে, কিন্তু তিনিজন যুৱকক ইতিমধ্যে সেনা আৰু আৰক্ষী লোকসকলে লৈ আহিছিলে শদিয়াৰ পৰা আৰু আনি তিনিচুকীয়া অসামৰিক চিকিৎসালয়ত ততাতৈয়াকৈ তেওঁলোকৰ চিকিৎসাৰ ব্যৱস্থা প্ৰথমতে কৰিছিলে। কিন্তু এতিয়ালৈকে জনা গৈছে তেওঁলোকৰ যিহেতু ইতিমধ্যে স্বাস্থ্য বৰ্তমান ষ্টেবল হৈ আছে আৰু তেওঁলোকক উন্নত চিকিৎসাৰ বাবে কিছু ডিব্ৰুগড় AMCHলৈ বৰ্তমান প্ৰেৰণ কৰা হৈছে। কিন্তু তেওঁলোকৰ লগত যোগাযোগ কৰিবলৈ আমি যত্ন কৰি আছোঁ জয়ন্ত, যেনে যেনে যোগাযোগ হয় আমি নিউজ 18 প্ৰতিটো আপডেট ইতিমধ্যে জনাই যাম। নিশ্চয় ধন্যবাদ উপাসনা, আপোনাকো ধন্যবাদ জ্ঞাপন কৰিছোঁ, আপুনি দৃষ্টি ৰাখিব, আমি প্ৰতি মুহূৰ্তৰ আপডেট আপোনাৰ জৰিয়তে আমাৰ দৰ্শকসকলক দি যাম। আৰু সেয়া উপাসনাই আমাক জনালে, তিনিওজন বৰ্তমান বিপদমুক্ত, তিনিওজনকে উন্নত চিকিৎসাৰ বাবে ডিব্ৰুগড়ৰ AMCHলৈ প্ৰেৰণ কৰা হৈছে। আৰু ইপিনে নিষিদ্ধ সংগঠনৰ সমৰ্থনকাৰী খকীয়নী আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙৰ, এয়া চাওক, জি পি সিঙৰ এটা টুইট, অসমীয়াতে এই টুইট দি সকলোকে সাৱধানবাণী শুনালে জি পি সিঙে। আলফা স্বাধীনক সমৰ্থন কৰা বা বিদ্ৰোহী সংগঠনক সমৰ্থন বা যোগদানৰ ইচ্ছা প্ৰকাশ কৰিলে গ্ৰেপ্তাৰৰ হুংকাৰ দি এই টুইট কৰিছিল জি পি সিঙে। গোচৰ ৰুজু কৰি আইন অনুসৰি ব্যৱস্থা লোৱাৰো হুংকাৰ দিয়া হৈছিল। ছ'চিয়েল মিডিয়াৰ পোষ্টক লৈ সাৱধানবাণী ডি জি পিৰ, নিষিদ্ধ সংগঠনৰ বিষয়ে লিখা কথাবোৰত সাৱধান হ'বলৈ আহ্বান জনাইছে। টুইটযোগে এই সাৱধানবাণী তথা চূড়ান্ত বাৰ্তা দিলে ডি জি পি জি পি সিঙে। আৰু তাৰ পিছতে তিনিচুকীয়াত এই ঘটনা সংঘটিত হ'ল। নিচেই কাষতে অসম অৰুণাচল সীমান্ত আৰু তাতেই তিনিজন যুৱক গুলীবিদ্ধ হোৱা ঘটনাই এই মুহূৰ্তত জোকাৰণিৰ সৃষ্টি কৰিছে। ইপিনে অসম আৰক্ষীৰ সঞ্চালক প্ৰধান জি পি সিঙৰ নিৰ্দেশৰ পাছতেই শিৱসাগৰতো কটকটীয়া কৰি তোলা হৈছে নিৰাপত্তা ব্যৱস্থা। শিৱসাগৰ চহৰৰ প্ৰায়বিলাক প্ৰৱেশ পথতে ব্যাপক তালাচী অব্যাহত ৰাখিছে আৰক্ষী নিৰাপত্তাৰক্ষীয়ে। দেওবাৰে পুৱাৰে পৰা কটকটীয়া নিৰাপত্তা বেষ্টনী গঢ়ি তুলিছে আৰক্ষীয়ে। যান বাহন ৰখাই চালকৰ নথি পত্ৰ পৰীক্ষা কৰাৰ লগতে চালক যাত্ৰীয়ে লৈ অহা বেগ তথা বয় বস্তু তন্ন তন্নকৈ পৰীক্ষা কৰিছে আৰক্ষীয়ে। আগবঢ়াম শিৱসাগৰৰ পৰা আমাৰ সাংবাদিক প্ৰদীপ গগৈ রিপোর্ট। জিলাতো ব্যাপক তালাচী চলোৱা পরিলক্ষিত হৈছে, নিরাপত্তা ব্যবস্থা কটকটিয়া করা পরিলক্ষিত হৈছে। বিশেষকৈ রাতির ভাগত তালাচী অধিক তীব্রতর করে তুলিছে আরক্ষী, CRPFকে ধরে অন্যান্য যাক নিরাপত্তা বাহিনী আছে, সকলে আসলে বিভিন্ন প্রান্তত তালাচী অভিযান নিশাৰ ভাগত অধিক তীব্রতর করে তুলে। সেইদরে দিনের ভাগতো যান বাহন নিয়ন্ত্রণ আরক্ষীয়ে কেৱল নথিপত্ৰ পৰীক্ষা কৰাই নহয়, তন্ন তন্নকৈ গাড়ীসমূহ পৰীক্ষা কৰা পৰিলক্ষিত হৈছে। মই দেখুৱাইছোঁ এয়া বৰ্তমান লক্ষ্মীনগৰ, শিৱসাগৰ লক্ষ্মীনগৰৰ দৃশ্য, যে ইয়াত যান বাহন নিয়ন্ত্ৰণ শাখা আৰক্ষীয়ে তেওঁলোকে যান বাহনসমূহৰ নথিপত্ৰ পৰীক্ষা কৰাৰ উপৰিও প্ৰতিটো সামগ্ৰী আচলতে পৰীক্ষা কৰিছে, কোনো নিষিদ্ধ বস্তু সামগ্ৰী লৈ আহিছে নেকি সেই বিষয়ে পৰীক্ষা কৰিছে। মই দাদা ক'ৰ পৰা আহিছে? আমি ভাৰতীয় নিগম শিৱসাগৰ হয়। যি ধৰণে তালাচী চলাই আছে এইকেইদিন, কি ক'ব এইসম্ভৱত? আমিতো এতিয়া কি ক'ম, ভালে হৈছে, যিটো আছে ভালে আছে। যিধৰণে শিৱসাগৰৰ বিভিন্ন প্ৰান্তত তালাচী চলোৱা পৰিলক্ষিত হৈছে, মই দেখুৱাই আছোঁ ইয়াত দিনৰ ভাগত বিশেষকৈ যান বাহন নিয়ন্ত্ৰণ আৰক্ষীয়ে আৰু ৰাতি তথা সন্ধিয়াৰ ভাগত CRPF আৰু আৰক্ষী নিয়োজিত কৰা হৈছে এই তালাচীত। বিভিন্ন প্ৰান্তত নাকাচুকি বহোৱা হৈছে। মই যাত্ৰীৰ পৰা জানিব বিচাৰিম দাদা, এইকেইদিন ব্যাপক মাত্ৰা তালাচী চলোৱা পৰিলক্ষিত হৈছে, কি ক'ব? নহয়, ৰাইজৰ নিৰাপত্তা চৰ্চত কেতিয়াবা কৰিব লাগে, কিন্তু হাৰাশাস্তি অত্যাধিক হ'লে কথাটো ভাল নহয়, জনসাধাৰণৰ নিৰাপত্তাৰ কাৰণে হয়। বাকী এইকেইদিন ধাৰাবাহিকভাৱে বোমা বিস্ফোৰণ হৈ আছে, তাৰ বাবে হয়তো সেইটো কাৰণে কৰিছে প্ৰশাসনে, আৰু প্ৰশাসনৰ এইটো এটা প্ৰয়োজনীয়তা আছে, কাৰণ আমাৰ নগৰ অঞ্চলবিলাকত কোন সময়ত কি ঘটনা ঘটে এইটো ক'ব নোৱাৰি, আৰু সেইকাৰণে জনসাধাৰণকো আমি সতৰ্ক হৈ থাকিবৰ কাৰণে অনুৰোধ জনাইছোঁ, যাতে আমাৰ অবাঞ্চিত এটা পৰিৱেশৰ সন্মুখীন যাতে হ'ব নোৱাৰোঁ, তাৰ কাৰণে সচেতন থাকিব লাগে। সকলোৱে আচলতে সহযোগিতা আগবঢ়োৱাটো প্ৰয়োজন, যিহেতু কিছু শান্তি শৃংখলা বজাই ৰখাৰ স্বাৰ্থত এই ধৰণেই আচলতে নিৰাপত্তা ব্যৱস্থা অধিক কটকটীয়া কৰি তোলা পৰিলক্ষিত হৈছে। আৰু অনাগত সময়ত লক্ষণীয় হ'ব যে কিমান দিনলৈ চলিব আচলতে এনেধৰণৰ তালাচী, আৰু এই তালাচী এই যি আচলতে আলফা স্বাধীনে বিস্ফোৰণ সংঘটিত কৰিছে সেয়া আচলতে প্ৰতিহত কৰিবলৈ সক্ষম হ'বনে, অনাগত সময়ত লক্ষণীয় হ'ব। কিন্তু এটা কথা সকলোৱে কিন্তু কামনা কৰে যে
শান্তি শৃংখলা অটুট থাকক, কোনো ধৰণৰ যাতে কোনো সংগঠনে অপ্ৰীতিকৰ পৰিস্থিতি যাতে সৃষ্টি নকৰে তাৰ বাবে কিন্তু সকলোৱে আহ্বান জনাইছে, সকলো শান্তিত থাকিব বিচাৰে। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল। বিতৰ্কৰ পৰা আৰম্ভ কৰি নৱাজ শ্বৰীফৰ পূৰ্বৰ বিতৰ্কলৈকে মুঠৰ ওপৰত ৰাজনৈতিক অস্থিৰতা, আৰ্থিক সংকট, সন্ত্ৰাসবাদীৰ কাৰ্যকলাপে সদায় অস্থিৰ কৰি তোলা পাকিস্তান আৰু পাকিস্তানৰ জনসাধাৰণক এই সমস্যাসমূহৰ পৰা সকাহ দিয়াৰ বাবেই এতিয়া নিৰ্বাচনী ইছ্যু হিচাপে লৈছে নৱাজ শ্বৰীফে এইসমূহ সমস্যাক, বিশেষকৈ আৰ্থিক সংকটক, আৰু সেয়েহে ভাৰতৰ সৈতে সম্পৰ্ক উন্নীত কৰাৰ চেষ্টা চলাই এই আৰ্থিক সংকট দূৰীকৰণৰো চেষ্টা চলাব বুলিও তেওঁ এক প্ৰকাৰ নিৰ্বাচনী প্ৰচাৰ অভিযান চলাই গৈ বাৰে বাৰে ভাৰতক প্ৰশংসা কৰি কৈছে যে ভাৰত আজি চন্দ্ৰপৃষ্ঠলৈ গ'ল কিন্তু পাকিস্তানে আজি মাটিৰ তলৰ পৰাই উঠিব পৰা নাই বুলি প্ৰশংসা কৰি গৈছে ভাৰতক। সুকন্যা বৰা, মুখ্যমন্ত্ৰীৰ তদাৰকী কোষে ধাৰাবাহিকভাৱে জেৰা চলাইছে সুকন্যা বৰাক। আজি পুৱাৰ ভাগত মাতৃ আৰু এগৰাকী বান্ধৱীৰ সৈতে উপস্থিত হৈছে চিএম ভিজিলেন্সৰ কাৰ্যালয়ত সুকন্যা বৰা। মাতৃক কিহৰ বাবে মাতি পঠোৱা হল সেয়া জানিবৰ বাবে কিছু অপেক্ষা কৰিব লাগিব, কিন্তু শিল্পী গগৈ নামৰ পাৰ্লাৰৰ এগৰাকী যুৱতীক মাতি নিয়া হৈছে এইবাবে যে সুকন্যা বৰাৰ সৈতে তেওঁ সঘনাই যোগাযোগ আছিল। অৰ্থাৎ সুকন্যা বৰাৰ যিখন কললিষ্ট ওলোৱা হৈছে তাত এইগৰাকী পাৰ্লাৰৰ যুৱতী শিল্পী গগৈৰ নাম্বাৰ তাত উল্লেখ আছে আৰু সঘনাই যোগাযোগৰ তথ্য পোৱা গৈছে। ৰহস্য অনুসৰি সুকন্যা বৰাৰ ভাতৃৰ সৈতে একেলগে সেইগৰাকী যুৱতীৰ আছে এখন বিউটি পাৰ্লাৰ, যি বিলাসী বিউটি পাৰ্লাৰখনত সুকন্যা বৰাই ধন ইনভেষ্ট কৰাৰ তথ্য লাভ কৰিছে আৰক্ষীয়ে, আৰু সেইধৰণে কিমান ধন বিনিয়োগ কৰিছিল বিউটি পাৰ্লাৰখনত তাক লৈ আৰম্ভ কৰিছে আন এক তদন্ত, আৰু সেইধৰণে প্ৰায় 8-9 ঘণ্টা সময় ধৰি আৰক্ষীৰ জেৰাৰ সন্মুখীন হ'ল সুকন্যা বৰা, সুকন্যা বৰাৰ মাতৃ আৰু সমান্তৰালভাৱে সেইগৰাকী যুৱতী। এতিয়া কথা হ'ল সুকন্যা বৰা গ্ৰেপ্তাৰ হ'ব নেকি, সুকন্যা বৰা গ্ৰেপ্তাৰ হ'বনে নাই সেয়া এতিয়াও কিন্তু স্পষ্ট নহয়, নিশ্চিত নহয়। কাৰণ হৈছে সুকন্যা বৰাই মুখ নুখুলে। প্ৰথম অৱস্থাত সুকন্যা বৰাক চিএম ভিজিলেন্সৰ কাৰ্যালয়ত যেতিয়া সোধা পোছা কৰা হৈছিল তেওঁ এবাৰো মুখেৰে একোৱেই নামাতিলে। তেওঁক 3টা প্ৰশ্ন কৰা হৈছিলে, 3টা প্ৰশ্নৰ উত্তৰত তেওঁ অকল নাই ক'লে। তাৰ পাছত তেওঁক লিখিত প্ৰশ্ন দিয়া হ'ল, সেই লিখিত প্ৰশ্নৰ উত্তৰ চিএম ভিজিলেন্সৰ হাতত আছে। এতিয়া কথা হৈছে যে চিএম ভিজিলেন্সে তেওঁলোকক আজিৰ দিনটোতো জেৰা চলাই আছে, যিহেতু সুকন্যা বৰাৰ যিমানখিনি আয় বহিৰ্ভূত সম্পত্তি আছে, কোৱা হৈছে যে আয়তকৈ 440% বেছি, গতিকে এই আয় বহিৰ্ভূত সম্পত্তি সুকন্যা বৰাৰ নিজৰ নামতকৈ বেছি আত্মীয়ৰ নামতহে আছে, বিশেষকৈ পিতৃৰ নাম। গতিকে মাতৃৰ নামতো থাকিব নেকি বা আত্মীয়ৰ নামতো আছে নেকি, এই গোটেইখিনি তথ্য হয়তো মাতৃয়ে দিব পাৰিব, কাৰণ সুকন্যা বৰাই যিহেতু মুখ নুখুলে গতিকে সেই তথ্যখিনি হয়তো মাতৃৰ পৰা উলিয়াবলৈ চেষ্টা কৰিব চিএম ভিজিলেন্সে, আৰু সেইবাবে হয়তো মাতৃক লৈ যোৱা। আৰু মাতৃও জেৰাৰ সন্মুখীন হ'ল মুখ্যমন্ত্ৰী তদাৰকী কক্ষত। বিশাল সা সম্পত্তিৰ গৰাকী কিদৰে হ'ল সুকন্যা বৰা, প্ৰশ্ন হৈছিল মাতৃলৈ, আৰু সেই প্ৰশ্নৰ তাৰপিছতো কিন্তু কোনো কাৰণতে পূৰ্বৰ সুকন্যা বৰাৰ অনুৰূপ ধৰণে কিন্তু মুখ খোলা নাই মাতৃও। নিজৰ জীয়ৰীক এতিয়া ৰক্ষণাবেক্ষণ দিয়াৰ চেষ্টা চলাইছে মাতৃ। গুৱাহাটী ৰেল ষ্টেচনত জব্দ কৰা হৈছে সোণ। গুৱাহাটী ৰেল ষ্টেচনত 65খনকৈ সোণৰ বিস্কুট জব্দ কৰা হৈছে। ৰেল আৰক্ষীৰ জালত পৰিছে দুই সৰবৰাহকাৰীৰ পৰা বিদেশী নোট জব্দ। ঘটনা সন্দৰ্ভত আৰক্ষীৰ তদন্ত অব্যাহত। কোটিটকীয়া সোণ জব্দ কৰা হৈছে গুৱাহাটী ৰেলৱে ষ্টেচনত। 65খনকৈ সোণৰ বিস্কুট জব্দ কৰা হৈছে। ৰেল আৰক্ষীৰ জালত পৰিছে দুই সৰবৰাহকাৰী। কেৱল সোণেই নহয়, দুই সৰবৰাহকাৰীৰ পৰা বিদেশী নোট জব্দ কৰা হৈছে। এয়া চাওক এক্সক্লুচিভ দৃশ্য। এইবাৰ সোণ সৰবৰাহকাৰীৰ হাতৰ পৰা বিদেশী নোট জব্দ কৰা হৈছে। 65খনকৈ সোণৰ বিস্কুট জব্দ কৰা হৈছে। বিশেষ সূত্ৰ পম খেদি আৰক্ষীয়ে চলাইছিল অভিযান।
আরক্ষী নিয়মিয়া তালাচীত এবার সোণর বিস্কুট 65 খন সহ বিদেশী নোট জব্দ করা হয়েছে। দুই সরবরাহকারীক আটক করা হয়েছে। অতীত সাংবাদিক বীরেঞ্চি কুমার ডেকার সহ সংযুক্ত হয়েছে পোনপটিয়া সম্প্রচারত। বীরেঞ্চি, এইবার সোণর বিদেশী নোটও জব্দ করা হয়েছে, দুই সরবরাহকারী পরিচয় কিনা জানিপরা হয়েছে, কোরপরা কলই সরবরাহ পরিকল্পনা করেছিল, বিদেশী নোট কেনেদরে আহিল দুই সরবরাহকারীর হাতলে? নিশ্চয় জয়ন্ত, যে দেখা পোৱা গৈছে আসলে অবৈধ খুন বা যি ধরনের আসলে ড্রাগস হোক বা যি ধরনের মাফিয়া যিবোৰ কারবার আছে, আসলে সেই সকলোখিনির যেন সরবরাহর অন্যতম করিডোর পরিণত হয়েছে গুয়াহাটি রেলওয়ে স্টেশন। আর নিশা আসলতে জিআরপিয়ে যি ধরনের আসলে তালাচী চলায়, সেই তালাচীত দুজন সরবরাহকারী শ্রবণ কুমার সিং আর দিলীপ কুমার প্রজাপতি নামের এই দুই সরবরাহকারীক আসলে আরক্ষী গ্রেপ্তার করেছে। আর দুইজনের পর 65 খন সোণর বিস্কুট আর বিভিন্ন ডলার আর ভুটানের পর ভুটানী যি আসলে মুদ্রা, সেই মুদ্রাও জব্দ করবলে সক্ষম হয়েছে। আর দেখা পাওয়া গেছে এই বৃহৎ পরিমাণের সোণখিনি আসলতে প্রায় কেবা কোটি টাকার মূল্য হব বলে আরক্ষী ঠাওর করেছে এই মুহূর্তে। আর দেখা পাওয়া গেছে যিধরণে আসলে করিডোর হিসাবে ব্যবহার করেছে গুয়াহাটি রেলওয়ে স্টেশন, বিভিন্ন সময় ড্রাগস সরবরাহ হয়, ভাং গাঞ্জাকে ধরে সুপারি সরবরাহ হয়, আর সমান্তরালভাবে কিন্তু রেলওয়ে আরক্ষী আসলে বহি থাকা নাই। আর যাওয়া নিশা আসলতে দেখা পাওয়া গেছে এই দুইজন যুবক আসলতে সম্পর্কান্তি যে এক্সপ্রেস আছে, সেই সম্পর্কান্তি এক্সপ্রেসের জড়িয়ে এই সোণখিনি বহিরাজ্যলেও সরবরাহ কারণে চেষ্টা করেছিল। এটা স্বীকারোক্তির মতে আসলতে রাজস্থানের একটা দলক এই দুই সরবরাহকারী এই সোণখিনি আর সেই বিদেশী মুদ্রাখিনি জমা দিয়ার কথা আছিল, কিন্তু দেখা পাওয়া গেছিল যে আসলে যাওয়াকালি দিনটা ভাল নাছিল, গতি আরক্ষিয়ে গ্রেপ্তার করবলে সক্ষম হয়েছে। আর দেখা পাওয়া গেছে সোণখিনির মূল্য যেহেতু কেবা কোটি টাকা হব, আর দেখা পাওয়া গেছে যে গুয়াহাটি রেলওয়ে স্টেশনের মাঝে দিয়ে আসলতে এনেদরে নিতৌ সোণ বা অন্যান্য যুক্ত অবৈধ সামগ্রী এই সরবরাহ হয় নাকি সেও একটা প্রশ্ন উঠিছে। আর দেখা পাওয়া গেছে যে বহিরাজ্যলে এনে ধরনের অবৈধভাবে যি সোণ সরবরাহ হয় সরবরাহত যেহেতু রাজস্থানের এই দুই যি দুজন আসলে সরবরাহকে রাজস্থানের পর আসছিল, আর দেখা পাওয়া গেছে একটা চক্রকে আসলে সেই সোণখিনি জমা দিয়ার কথা আছিল। আর দেখা পাওয়া গেছে যিসকল আসলে সোণের যি অবৈধ সরবরাহ, সেই অবৈধ সরবরাহ এনে ধরনের আসলে ভাগ করে সোণসমূহ লয়ে আছে, কেবল যে 65 খন সোণের বিস্কুট যে আসিল তেনে নহয়, বহু পরিমাণের সোণের বিস্কুট আছিল বলে কোয়া আছিল, আর সেই সমূহ অন্য পথে দিয়ে আসলে গুয়াহাটির পর আসলে সরকাই লৈ যোৱা হৈছে বলে যি দুজন আসলে সরবরাহকারী ধরা হয়েছে তেওঁলোকে স্বীকার করেছে। গতি সেই সোণখিনি আসলে অন্য কোন রেলেরে আসলতে সরবরাহকারী সরকাই লৈ গেল তার বিরুদ্ধেও আসলতে অভিযান চলাই আছে গুয়াহাটি রেলওয়ে আরক্ষীয়ে। আর দেখা পাওয়া গেছে যে বিভিন্ন সময় এই ধরনের আসলে গুয়াহাটি রেলওয়ে স্টেশনক অন্যতম করিডোর হিসাবে যেহেতু পরিগণিত হয়েছে, গতি এই ক্ষেত্রে গুয়াহাটি রেলওয়ে যে আরক্ষী আছে সেই আরক্ষীয়ে আরো জোরদার গতিত আসলে অভিযান চলার যথেষ্ট প্রয়োজনীয়তা আছে। নিশ্চয় ধন্যবাদ বীরেঞ্চি, ধন্যবাদ জানাইছো আপনার। আর আরক্ষীর তালাচীত এয়া সফল অভিযান, সফল অভিযানত জব্দ করা হল এই বৃহৎ পরিমাণের বিদেশী মুদ্রা, যত ডলারের পর ভুটানের মুদ্রালয় বিভিন্ন ধরনের বিদেশী মুদ্রা জব্দ করা হয়েছে, আর এই 65 খন সোণের বিস্কুট যার মূল্য কোটি কোটি টাকা হব বলে এই মুহূর্তে কোয়া হয়েছে, আর জেরা চলাই থাকা হয়েছে। রাজস্থানের একটা দলক এই সোণখিনি বা এই টাকাখিনি দিয়ার উদ্দেশ্যে সরবরাহর চেষ্টা চলাইছিল, আর তেনে সময়তে ধরা পড়িল এই বৃহৎ পরিমাণের সোণ আর বিদেশী মুদ্রা সহ দুই সরবরাহকারী। লাইভ আৰু পৰৱৰ্তী অংশলৈ যোৱাৰ পূৰ্বে লৈছো আন এটি বাণিজ্যিক বিৰতি।